নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি অনুষ্ঠানৰ ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাওঁ দিনলিপি অনুষ্ঠানত আজি মোৰ সহযোগী ৰূপে আছে ময়ূৰী চৌধুৰী ধন্যবাদ জনাইছো অতনু ভূঞাই মুহূৰ্তত দিনলিপি চাই থকা সমূহ দৰ্শকক স্বাগতম জনাইছো দিনলিপিত মূলতঃ তিনিটা বিষয়বস্তুক হেডলাইন হিচাপে লৈ আমি আৰম্ভ কৰোঁ আজি আমাৰ হেডলাইনৰ প্ৰথমটো বিষয়বস্তু হৈছে বিদ্যুৎ সংকটক কেন্দ্ৰ কৰি বিদ্যুতৰ লোকাভাকক লৈ ইতিমধ্যে ৰাজ্যত ৰাজনীতি আৰম্ভ হৈ পৰিছে তাৰ ওপৰত আমি বিতংভাৱে কথা পাতিম ইয়াৰ লগতে আজি দেখা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰাক উপত্যকাত উপস্থিত হৈছিল সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত হিমন্ত বিশ্ব শৰ্মাই বৰাক উপত্যকাৰ প্ৰথমটো ভ্ৰমণ হিমন্ত বিশ্ব শৰ্মাক বৰাক উপত্যকাত যিধৰণে আদৰণি জনালে তাৰ পৰা এটা কথা নিশ্চিত হৈ পৰিছে বৰাক উপত্যকাৰ জনসাধাৰণ মূলতঃ সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়াত সম্পূৰ্ণৰূপে সন্তুষ্ট তৃতীয়তে আজিৰ এই দিনটোতেই ৰাহুল গান্ধীয়ে ভাৰতজোৰ কাৰ্যসূচী আৰম্ভ কৰিছিল সেই উপলক্ষে কংগ্ৰেছে সমগ্ৰ দেশত আজি ভাৰতজোৰ কাৰ্যসূচী এটা বছৰ উপলক্ষে বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছে দিলীপী অনুষ্ঠানত ইয়াৰ লগতে থাকিব এক বিশেষ বিষয়বস্তুক লৈ কভাৰ ষ্টৰী আজিও আছে আমাৰ কভাৰ ষ্টৰী আজি নিশা জি টুৱেণ্টিৰ বৈঠকৰ বাবে ৰাজধানী নতুন দিল্লীত উপস্থিত হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন ইতিমধ্যে বাইডেনৰ বাবে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে ৰাজধানী দিল্লীত জি টুৱেণ্টিৰ বৈঠকত চীনৰ ৰাষ্ট্ৰপতি ঝিংপিং নাহিল কিয় জি টুৱেণ্টিৰ বৈঠকৰ আগে আগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইণ্ডোনেছিয়ালৈ কিয় গ'ল এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতং বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব লোৱাৰ পিছৰ পৰা হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে এটা বিশেষ বিষয়বস্তু গুৰুত্ব দিছে সেয়া হৈছে আৰক্ষীৰ সংস্কাৰ মুখ্যমন্ত্ৰীয়ে আৰক্ষীক সংস্কাৰৰ চেষ্টা চলাইছে কিন্তু সেইখিনি সময়তেই বজালীত এক ভয়ানক কাণ্ড সংঘটিত হৈছিল এজন কয়লা মাফিয়াৰ পৰা ধন দাবী কৰাৰ অভিযোগত ইজনৰ পিছত কিজনকৈ আৰক্ষী বিষয়া গ্ৰেপ্তাৰ হৈছে ইয়াৰ মাজত অন্যতম হৈছে সিদ্ধাৰ্থ বুঢ়াগোহাঁই সিদ্ধাৰ্থ বুঢ়াগোহাঁইক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ বিষয়ে বহু তথ্য সমুখলৈ আহিছে আজি সন্ধিয়া এনেকেবোৰ তথ্য সমুখলৈ আহিছে যিবোৰ তথ্য শুনি আপোনালোক হতবাক হৈ পৰিব ইয়াৰ লগতে বজালীৰ আৰু আন এগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক যাক গায়ত্ৰী সোণোৱাল হয় গায়ত্ৰী সোণোৱালকো গ্ৰেপ্তাৰ কৰা হৈছিল আৰু গায়ত্ৰী সোণোৱালৰ পৰা বহু তথ্য উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এতিয়া এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত দৰ্শকক জ্ঞাত তথ্য জনাওঁ যে এন বি নিউজৰ ফালৰ পৰা আচলতে বুধবাৰৰ পুৱাৰ ভাগতে এটা বাতৰি ব্ৰেক কৰা হৈছিল বুধবাৰ ক্ষমা কৰিব মঙলবাৰে পুৱাৰ ভাগতে ব্ৰেক কৰা হৈছিল যে কোৱা হৈছিল যে সিদ্ধাৰ্থ বুঢ়াগোহাঁই এটা চুটকেছ উদ্ধাৰ কৰিছে এইবাৰ আমি সেই চুটকেছটো দেখুৱাব বিচাৰিছোঁ সিদ্ধাৰ্থ বুঢ়াগোহাঁই এটা চুটকেছ উদ্ধাৰ কৰা হৈছে এছ পিক গুৱাহাটীলৈ অহাৰ পূৰ্বে এই চুটকেছটো তেওঁ অৰ্ডাৰলিজনক লুকুৱাই থ'বলৈ কৈছিল আৰু অৱশেষত এই চুটকেছটো অৰ্ডাৰলিজনৰ স্বীকাৰোক্তিৰ ভিত্তিত চি আই ডিয়ে উদ্ধাৰ কৰিছিল এই চুটকেছটো চিল কৰি বস্তাৰ মোনাত এনেধৰণে ভৰাই থোৱা হৈছিল আজি এইদৰে দণ্ডাধীশৰ সন্মুখত চি আই ডিয়ে এই চুটকেছটো হাজিৰ কৰায় এই চুটকেছৰ পৰা চাঞ্চল্যকৰ তথ্য সন্মুখলৈ আহিছে সিদ্ধাৰ্থ সংক্ৰান্তীয় কিছু তথ্য আজি আমি আপোনালোকক সদৰি কৰিব ওলাইছোঁ প্ৰশ্ন হৈছে চুটকেছটোত কি আছিল অৱশেষত সিদ্ধাৰ্থ বুঢ়াগোহাঁই চুটকেছ খোলা হৈছে আজি খোলা হৈছে এই চুটকেছক লৈ এন বি নিউজত প্ৰথমটো বাতৰি প্ৰকাশ পাইছিল সন্ধিয়াৰ পৰা চুটকেছৰ ভিতৰত কি আছে সেয়া পৰীক্ষা কৰিছে চি আই ডিয়ে ইয়াৰ বাবে দণ্ডাধীশৰ উপস্থিতিত এই কাম কৰা হৈছে কালিৰ দিনটোত যিহেতু জন্মাষ্টমী আছিল আদালত বন্ধ আছিল বা অফিচ কাছাৰী বন্ধ আছিলে দণ্ডাধীশ উপস্থিত নাছিল দণ্ডাধীশৰ উপস্থিতিত আজি দেখা গ'ল চুটকেছৰ ভিতৰত কেৱল 500 আৰু 2000 টকীয়া নোট সিদ্ধাৰ্থ বুঢ়াগোহাঁইক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পূৰ্বে এই বেগটো থৈ দিছে আৰু নিশা পৰ্যন্ত চুটকেছৰ ভিতৰৰ পৰা উদ্ধাৰ কৰা হৈছে প্ৰায় 65 লাখ টকা এই চুটকেছৰ ভিতৰত 1 কোটিৰো অধিক নগদ ধন থকাৰ সম্ভাৱনা আছে বজালীৰ দৰে এখন জিলাত এজন আৰক্ষী অধীক্ষকৰ লগত এনে বৃহৎ পৰিমাণৰ ধন আচলতে বজালীত ব্যাপক হাৰত লুণ্ঠন চলাইছিল সিদ্ধাৰ্থ বুঢ়াগোহাঁই তেওঁৰ বোলে গুৰুতৰ অভিযোগ উত্থাপন হৈছিল শিলবালিৰ পৰা আদি কৰি চুপাৰী ব্যৱসায়ৰ পৰা নিয়মিতভাৱে ধন লৈছিল এছ পিগৰাকীয়ে স্বাভাৱিকতে এয়া ভয়ানক কথা যে এজন এছ পিৰ বিৰুদ্ধে এনে গুৰুতৰ অভিযোগ উত্থাপন হৈছে গ্ৰেপ্তাৰৰ প্ৰাক মুহূৰ্তত কিছু ধন আন স্থানলৈ প্ৰেৰণ কৰাৰ আশংকা এই চুটকেছৰ লগতে আন কিছু ধন লৈ যোৱা হৈছে গ্ৰেপ্তাৰৰ পূৰ্বে এছ পিৰ কোৱাৰ্টাৰত থকা টকাবোৰ এই চুটকেছটোত ভৰাইছিল সিদ্ধাৰ্থ বুঢ়াগোহাঁই পিছ মুহূৰ্তত চুটকেছটো চিল কৰিছিল আৰু এছ পিজনে ইয়াৰ পিছত এটা বস্তাত এই চুটকেছটো ভৰাই সিদ্ধাৰ্থ বুঢ়াগোহাঁই বস্তাৰ মূৰত এই চুটকেছটো ভৰাইছিল ইয়াৰ পিছত সেই বস্তাটো তেওঁ দিছিল তেওঁৰ ঘৰত থকা এজন অৰ্ডাৰলিক
অর্ডারলিজনক কোয়া হয়েছে এই সুটকেসটা লুকাই রাখব লাগে অর্ডারলিজনে ইতিমধ্যে সুটকেসটা লুকাই রাখছিল এজন আত্মীয়র ঘর কিন্তু অবশেষত আরক্ষীর সিআইডির বারে বারে জেরার অন্তর অর্ডারলিজনে স্বীকার করে সুটকেসটা কোত থা হয়েছিল ইয়ার পিছতেই অর্ডারলিজনে এজন আত্মীয়র ঘর বস্তাত ভরা সুটকেসটা লুকাই থৈছিল মঙ্গলবারে পুৱতি নিশা মঙ্গলবারে সিআইডি জেরার সকল কথা স্বীকার করে অর্ডারলিজনে ইয়ার পিছত বুধবারে পুৱতি নিশা অর্ডারলিজনের তথ্যর ভিত্তিতে এই সুটকেসটা উদ্ধার করে সিআইডিয়ে কিন্তু সুটকেসটা যেহেতু সিল করা আছিল সুটকেসটা এই পর্যন্ত উদ্ধার করা হওয়া নাছিল এই পর্যন্ত খোলা নাছিল এই ক্ষেত্রে আসলতে সিআইডির ফল দণ্ডাধীশের সঙ্গে যোগাযোগ করা হয়েছিল কালির দিনটি যেহেতু জন্মাষ্টমী রূপে বন্ধ আছিল গতি বিতং দণ্ডাধীশ পাওয়া নাছিল আজি দণ্ডাধীশের উপস্থিতিতে এই সুটকেসটা খোলা হয় সুটকেসটা খোলার পিছত ইয়ার বিরুদ্ধে এই পর্যন্ত 65 লাখের অধিক ধন উদ্ধার করা হয়েছে আর পরবর্তী সময়ত এই সুটকেসের ভিতর 1 কোটির অধিক ধন পড়ার সম্ভাবনা আছে এইবার আহ গায়ত্রী প্রসঙ্গ গায়ত্রী সোনোয়াল এডিশনাল এসপি গায়ত্রী সোনোয়াল বজালির অতিরিক্ত আরক্ষী অধীক্ষক আছিল গায়ত্রী সোনোয়াল এই সুপারি ব্যবসায়ী রবিউলের পর ধন সংগ্রহের ঘটনায় এই গায়ত্রীও জড়িত আছিল এসপি সিদ্ধার্থর সহ আছিল গায়ত্রীর ঘনিষ্ঠ সম্পর্ক আর সমগ্র প্রক্রিয়াটির ক্ষেত্রে সিদ্ধার্থর গায়ত্রীর স্বামী ববি সিং শর্মার জড়িয়ে বৃহৎ পরিমাণে সম্পত্তি সংগ্রহ করেছিল গায়ত্রীয়ে আনকি ববি সিং শর্মায় বিভিন্নজনক কৈছিল গায়ত্রীক ধন নিদে এনকাউন্টার করে দিয়ে ভাবুকি দিয়েছিল গুহাটির বেলতলার জিলমিল পথত গায়ত্রী আছিল একটা কমার্শিয়াল কমপ্লেক্স এই কমপ্লেক্সের বাবদ গায়ত্রীয়ে প্রতিমাহে ভাড়া পাইছিল 8 লাখ টাকা ভাবি চাও এটকা দুটকা না 8 লাখ টাকা গুহাটির ঘর ভাড়া পাইছিল বৃহস্পতিবার নিশা সিআইডিয়ে এই কমপ্লেক্সত তালাচী চলাইছে এই পর্যন্ত তালাচী অভিযান চলি আছে আর ইয়ারপা আর অধিক তথ্য লাভ করি আশা প্রকাশ করেছে সিআইডি বিভাগে।